এটা কংস কোন যিজনে আসলতে নিজৰ মৃত্যু বিভীষিকাক প্ৰতিহত কৰিবৰ কাৰণে আনক অন্যায় কৰিব পাৰে, নিজৰ সুখ স্বাচ্ছন্দতা ৰক্ষাৰ কাৰণে তেওঁ আনৰ অহিত চিন্তা কৰিব পাৰে, কেৱল নিজৰ সুখ ভোগ বাসনাই যাৰ সৰ্বস্ব সম্পদ হ'ব পাৰে সেইজনে কংস। কাৰণ কংসৰ চৰিত্ৰ স্বভাৱত এই কথাখিনি নিহিত হৈ আছে। সেয়ে আমাৰ সমাজৰ মাজতো আমি তেনেকৈ কংস চিনাক্তকৰণ কৰিব পাৰোঁ, আৰু আমি কোনেও কংস হ'বলৈ নিবিচাৰোঁ। কাৰণ আমাৰ এক সামাজিক সত্তা আছে, আমাৰ এক সামূহিক জীৱন আছে, আৰু আমি সকলোৰে হিত চিন্তাত ব্ৰতী হোৱাৰ কাৰণেই আমাৰ মনুষ্য জীৱনৰ শ্ৰেষ্ঠ কীৰ্তিৰ কথা কোৱা হৈছে। গতিকে আমি সেই কীৰ্তিৰ আসন দখল কৰিবলৈ আমি সকলোৱে প্ৰয়াস কৰোঁ। কিন্তু অনিচ্ছা সত্ত্বেও আমাৰ মানুহে কংসৰ চৰিত্ৰত নিজকে প্ৰৱেশ কৰায়, সেয়ে আমি সেইটোৰ প্ৰতি সাৱধান হ'ব লাগিব। কোনোবাই ক'ব পাৰে ইচ্ছাকৃতভাৱে নহয়, কিন্তু যদি তেওঁ সতৰ্ক হয়, তেওঁ যদি সাৱধান হয়, আত্মা কি, আত্মাই কি সজাগ গ্ৰহণ কৰিছে, আত্মাৰ উদ্দেশ্য কি, জীৱাত্মাৰ লক্ষ্য কি, এই কথাবিলাক যদি তেওঁ অনুভৱ কৰিব পাৰে, তেওঁ নিজৰ আত্মকেন্দ্ৰিক সত্তাটোৰ পৰা ওলাই আহিব পাৰিব, আৰু তেতিয়াই তেওঁ কংসৰ চৰিত্ৰৰ পৰিসমাপ্তি ঘটাব পাৰিব। ঠিক সেইদৰে অক্ৰূৰ কোন, অযক্ৰূৰ যাৰ ক্ৰূৰতা নাই, যাৰ কোনো বেকা স্বভাৱ নাই, যাৰ কোনো হিংসা নাই, যাৰ কোনো দেশভাৱ নাই, যাৰ কোনো অহিত চিন্তা নাই, সেইজন অক্ৰূৰ। তেনেকৈ ৰামকৃষ্ণ আমি অনবৰতে উচ্চাৰণ কৰি আছোঁ, ভাগৱতে কৈ আছে, ৰমতীতি ৰাম, যি আত্মাক আমি সদায় ৰমণ কৰিবলৈ প্ৰয়াস কৰোঁ বা ৰমণ কৰি থাকোঁ, সেই ৰাম। কৃষ্ণ কোন আমি আগতেই কৈছোঁ, কৃষহেন শব্দ ইটো পৃথিৱী বাচক ভৈল ন আনন্দত্ব প্ৰৱৰ্তয়, যি সত্তাক পালে আন আনন্দত ৰতি থাকিব নোৱাৰে সেই কৃষ্ণ। কৃষ শব্দৰ অৰ্থ সত্তা, ন শব্দৰ অৰ্থ আনন্দ। এই ভাগৱতৰ এই শব্দবিলাকে কেৱল এটা চৰিত্ৰৰে পৰিচয় দিয়া নাই, ইয়াৰ এটা আধ্যাত্মিক সত্তাৰ কথা কৈছে, আৰু বাৰে বাৰে কৈছে যে ভগৱান কৃষ্ণক যি চিনি পাব, ভগৱান কৃষ্ণৰ চৰণত যি শৰণ ল'ব, তেওঁৰ কেতিয়াও অস্বাভাৱিক দুৰ্দশা আহিব নোৱাৰে, আৰু তেওঁ পৰম শান্তি লাভ কৰিবই। আৰু ভগৱন্তৰ চৰণত আমি এতিয়া শৰণ কেনেকৈ ল'ম? শৰণ শব্দৰ অৰ্থ আশ্ৰয়, শৰণ শব্দৰ অৰ্থ সংস্কাৰ। এজোপা গছৰ তলত ৰুই দিলে যেনেকৈ মানুহজন ৰ'দ বতাহ বৰষুণৰ পৰা ৰক্ষিত হ'ব পাৰে, তেনেকৈ সৰ্বান্তকৰণেৰে কাই মন বাক্যেৰে ভগৱন্তৰ চৰণত যেতিয়া আশ্ৰয় ল'ব, সেই হ'ব শৰণ। আমাৰ সামাজিক পৰম্পৰা আছে, বিয়াৰ আগে আগে বা বিয়া হোৱাৰ পিছত তেওঁক পবিত্ৰ কৰিবৰ কাৰণে মেধি নাম লগোৱা, নামাচাৰ্য, পাঠক আদিয়ে সেই যোগ্যতা অৰ্জন কৰিবৰ কাৰণে শৰণ ল'ব লাগে, ভজন ল'ব লাগে। সেই আনুষ্ঠানিক যোগ্যতাৰ কথা যদিও শৰণে নিৰ্ণয় কৰিছে, কেৱল যোগ্যতাতেই, কেৱল সেই সামাজিক দায়বদ্ধতাৰ খাতিৰত থকা সংস্কাৰতেই যদি মানুহ আবদ্ধ হৈ থাকে, সেই শৰণৰ প্ৰকৃত উদ্দেশ্য সফল হ'ব নোৱাৰে। কাৰণ যদিও শৰণে আমাক ভগৱন্তৰ চৰণত আশ্ৰয় লোৱাৰ কথা কৈছে, সংস্কৃত হ'বলৈ কৈছে, তাতে আছে আমাৰ পৰিশীলিত জীৱনৰ আখৰা, তাতে আছে আমাৰ জীৱনৰ সাধনা,
আমি শরণৰ যোগেদি কেনেকৈ সেই পৰিশীলিত জীৱন লাভ কৰিব পাৰো, সাধনাযুক্ত জীৱন পাব পাৰো চাও। কথাখিনি আমি এনেকৈ বিশ্লেষণ কৰি চাব খোজোঁ। যিদিনাখন শৰণীয়াজনে গুৰুক আশ্ৰয় কৰি শৰণ লয়, সেইদিনাখনেই প্ৰকৃতাৰ্থত গুৰুৱে তেওঁক হাতত জ্ঞান খৰ্গ তুলি দিয়ে। আজি প্ৰায় 150 জনে ইয়াত শৰণ লৈছে, তেওঁলোকে কথাখিনি শুনাটো অত্যন্ত প্ৰয়োজন। সকলো ইয়াত নাই নিশ্চয়, তথাপি এই বাৰ্তা তেওঁলোকৰ কৰ্ণত প্ৰৱেশ কৰিব আমি আশা কৰিছোঁ। আপোনালোকৰ মনত প্ৰশ্ন হ'ব পাৰে, ইমান পবিত্ৰ কাম এটা কৰিবলৈ আহিছোঁ, শৰণ ল'বলৈ আহিছোঁ গুৰুৰ ওচৰত, গুৰুৱে আকৌ আমাক অস্ত্ৰৰ দৰে এখন খৰ্গ হাতৰ কিয় দিছে? অস্ত্ৰখনে কটা চিঙা কৰে, কিন্তু শৰণ লোৱাৰ লগে লগে আমাক এখন খৰ্গ দিছে বুলি কোৱা হৈছে। কিয় দিছে এই খৰ্গখন? এই খৰ্গখন আচলতে লোৰ দ্বাৰা নিৰ্মিত এখন অস্ত্ৰ নহয়, এখন জ্ঞান খৰ্গ। গুৰুৱে যি শৰণৰ বাক্য দিছে তাক জ্ঞান খৰ্গৰ লগত তুলনা কৰা হৈছে। আৰু এই জ্ঞান খৰ্গখন দৃশ্যমান নহয়, দা কটাৰী কুঠাৰ আমি দেখা পাওঁ, কিন্তু গুৰুৱে দিয়া শৰণৰ বাক্যস্বৰূপে জ্ঞান খৰ্গখন দৃশ্যমান নহয়, এখন উপলব্ধিৰ খৰ্গ। তেওঁক উপলব্ধিৰে সেই খৰ্গখন ঘৰলৈ লৈ যাবলৈ কৈছে আৰু ঘৰত কটা চিঙা কাৰ্যত ব্যৱহাৰ কৰিবলৈ কৈছে। আপোনালোকে জানেই, ঘৰত দাঁত কটাৰী কুঠাৰ থাকিলে কটা চিঙা কৰে, আলু কাটে, কোমোৰা কাটে, ৰঙালাও কাটে, জাতিলাও কাটে, কুঠাৰেৰে খৰি কাটে। এই যে জ্ঞান খৰ্গ আমাৰ হাতত দি দিলে, উপলব্ধিৰ জ্ঞান খৰ্গ, আমি ঘৰলৈ আনি কি কটা চিঙা কৰিম? হয়, আমাক এটা বিশেষ বস্তু কাটিবলৈ এই জ্ঞান খৰ্গখন দিছে। কি কাটিম? বিকাৰ। বিকাৰ ক'ত থাকে? সি আত্মাক ঢাকি ৰাখে। যেতিয়া আত্মাৰ পৰা হৃদয় অনুভূতি জাগৃত নহ'ব, তেতিয়ালৈকে প্ৰকৃত প্ৰেমৰ সন্ধান মানুহে পাব নোৱাৰে। প্ৰেম মানে কি? কেৱল যুৱক যুৱতীৰ মাজত প্ৰণয় ভাৱ সৃষ্টি হৈছে, মানুহৰ মাজত শৃংগাৰ ভাৱ সৃষ্টি হৈছে, সেই প্ৰেম নহয়। প্ৰেমৰ বিশাল সংজ্ঞা আছে, গুৰুপ্ৰেম, ঈশ্বৰ প্ৰেম, মানুহ প্ৰেম, প্ৰাণী প্ৰেম, সমাজ প্ৰেম, দেশ প্ৰেম, জাতি প্ৰেম ইত্যাদি। প্ৰেমত যেতিয়া মানুহজন দ্ৰৱীভূত হ'ব, তেতিয়াই তেওঁ প্ৰকৃত প্ৰেমৰ ঘৰত প্ৰৱেশ কৰিব আৰু সেই প্ৰেমৰ সন্ধান দিব পাৰে হৃদয় অনুভূতিয়ে। আৰু সেই হৃদয় অনুভূতিটো ক'ৰ পৰা আহে? আত্মাৰ পৰা। কিন্তু আত্মাক সাধাৰণতে বিকাৰে ঢাকি ৰাখে, যাৰ কাৰণে সঁচা হৃদয় অনুভূতি উদয় হ'ব নোৱাৰে। এই বিকাৰ কি যি তাক বাধা দি আছে? এই বিকাৰ তিনিটাৰ সমষ্টি, মল, আৱৰণ, বিক্ষেপ। আনৰ অন্যায় কৰি কেৱল নিজে সুখে থকাৰ যিটো বাসনা পুহি ৰাখে সেইটো মল বুলি কৈছে। মই মোৰ মদমত্ব ভাৱ, মোৰ বাহিৰে আৰু আনৰ চিন্তা কৰিবলৈ সময় নাই, যিটো আত্মকেন্দ্ৰিক চিন্তা সেইটোক আৱৰণ বুলি কৈছে। আৰু যিটো চঞ্চল অস্থিৰ মন, অস্থিৰ ভাৱনা, সেইটোক বিক্ষেপ বুলি কৈছে। এই তিনিটাৰ সমষ্টি বিকাৰ, মল, আৱৰণ, বিক্ষেপ। এই তিনিটাৰ সমষ্টি বিকাৰে যেতিয়ালৈকে আত্মাক ঢাকি ৰাখিব, আমি আকৌ কৈছোঁ, তেতিয়ালৈকে আত্মাৰ পৰা সঁচা অনুভূতিৰ জন্ম হ'ব নোৱাৰে।
আর সচানুভূতি জন্ম নোহা পর্যন্ত প্রেম উদয় হব নোৱাৰে, প্রকৃত বিশাল প্রেমর মাজত তেওঁ প্রবেশ করব নোৱাৰে। সেয়ে এই আত্মাক ঢাকি রখা বিকার ছেদন করিবৰ কারণে আমি এই জ্ঞান খড়্গখন ব্যবহার করব লাগিব। এই জ্ঞান খড়্গর যোগেদিহে আত্মাক ঢাকি রখা বিকার আমি ছেদন করব পাৰো। আপনাদের জানে ঘর থাকা দাগ কটারি কুঠার যেটা থাকে কাটিবলগা হলে পোনে পোনে নাকাটে, কিয়? তাক ধার দি লব লাগিব। যদি পোনে পোনে কাটি দিয়ে ধার নিদিয়াকৈ কি হব? জুই ফিঙতি মারিব, ধার দিবই লাগিব। আগরতো শিল এসতাত খান এসতাত ধার দিয়ে, আজিকালি যন্ত্র মেশিন ওলালে মেশিনত ধার দিছে। তার মানে আলু কচু কুমড়া রঙালাও কাটিবলৈ হলেও দা কটারি ধার দিব লাগিবই। ঠিক সেইদরে আমাকো কোয়া হয়েছে, তুমি যখন জ্ঞান খড়্গ ঘরলৈ লৈ আহিছা, বিকার কাটিবলৈ উদ্যত হয়েছা, সেই জ্ঞান খড়্গরে তোমার জ্ঞান খড়্গখনও তুমি ধরাব লাগিব। যদি ধার নিদিয়া বদুয়া কটারি দাখনের দরে অবস্থা হব, তুমি ধার দিব লাগিবই। আমার সেই জ্ঞান খড়্গখন কত ধার দিব? ধার দিয়ার উপযুক্ত এখন খান আছে, সেখন হল গোসাই থাপনার সম্মুখ ভাগ, নামঘরের মূল মজিয়া। এই কিঠাইত সেই আমার জ্ঞান খড়্গখন আমি ধার দিব পারো। রাতেপা গধূলা অন্তত দুবার শরণর বাক্যখিনি যদি আমি প্রয়োগ করো, স্মরণ করো, সেই ভাবেরে সেই উপাসনার ঠাইত যদি আমি তেওঁক চিন্তা করো, এই জ্ঞান খড়্গখন ধারযুক্ত হব। কিন্তু মনত রাখার প্রয়োজন আছে, ঘর থাকা দা কটারি শুকানে শুকানে শিলত ধরাই আছে, আমি আগতেই কৈছো জুই ফিঙঠি মারিব, তাত পানি দিব লাগিব, পিছলি পিছলিহে সি ধারযুক্ত হব। ঠিক সেইদরে আমাকো কোয়া হয়েছে, তুমি যখন জ্ঞান খড়্গ ঘরলৈ আনি উপাসনার খানত ধার দিবলৈ যত্ন করেছা, তাতো তুমি পানি ব্যবহার করব লাগিব। সেই পানি কি? প্রেমর জল, ভক্তি পানি, শ্রবণ কীর্তন স্মরণ অর্চন বন্দন পাদসেবন দাস্য সখ্য আত্মনিবেদন, এই নবরা ভক্তির পানিরেহে আসলতে আমি এই জ্ঞান খড়্গ ধরাব পারো। আর তেতিয়া ই তীব্র ধারযুক্ত হব, আর তেতিয়া সেই অনায়াসে আমার আত্মাক ঢাকি রখা বিকার সে ছেদন করিবলৈ সমর্থ হব। সেই কারণে শরণ লব লাগে, কেবল বিয়া পাতিবর কারণে আকো কৈছো বেয়া নাপাব, কেবল মেধি মুক্তিয়ার নাম লগা নামাচার্য পাঠক হবর কারণেই কেবল শরণ নহয়। ই আনুষ্ঠানিকতা যোগ্যতা প্রতিপন্ন করে যদিও গোটেই জীবনট নিজকে পরিশীলিত করিবর কারণে এই শরণর কথাখিনি চর্চা করিবই লাগিব, তেতিয়াহে তেওঁ সেই শরণে রক্ষা করিব। আর সেই শরণত ছটা সংকল্প আছে, যে সংকল্প লওয়ার লগে লগে আমার জীবনটো সচাকে পরিশীলিত হব, শৃঙ্খলিত হব, ই উচ্ছৃঙ্খল হব নোৱাৰে। আর সেই কারণে শরণ লব লাগে। এই ছটা সংকল্প কি? প্রথমটো সংকল্প হৈছে মই ঈশ্বর অনুকূলে কাম করিম, মই ঈশ্বর প্রতিকূলে কাম নকৰো। দ্বিতীয়টো সংকল্প হৈছে ঈশ্বর পদ মই বিশ্বাস স্থাপন করিম। তার পিছরটো সংকল্প হৈছে ঈশ্বর মোর গৰাকী, ঈশ্বর মোর প্রতিপালক, ঈশ্বর মোর পরিচালক, এই ভাবেরে মই তেওঁৰ লগত সম্বন্ধ স্থাপন করিম। তার পিছরটো সংকল্প হৈছে মোর কপটতা থাকিলেও বিনা দ্বিধাই মোর কপটতা মই ত্যাগ করিম। শেষরটো সংকল্প হৈছে
মোৰ দুখ থাকিলেও অভাৱ থাকিলেও মই কাৰোবাক কৈ বিনিময় বিচাৰিবলৈ চেষ্টা নকৰোঁ। এই ছটা সংকল্পত যেতিয়া মানুহজন সংকল্পিত হ'ব তেওঁৰ জীৱনটো শৃংখলিত হ'বই, পৰিশীলিত হ'বই। তেওঁ কেতিয়াও অবাতে যাব নোৱাৰে, তেওঁ কেতিয়াও অকৰণীয় কাম কৰিব নোৱাৰে। চাওকচোন উদাহৰণটো, কৈছে ঈশ্বৰ অনুকূলে মই কাম কৰিম, ঈশ্বৰৰ প্ৰতিকূলে মই কাম নকৰোঁ। তাৰমানে ঈশ্বৰ অনুকূল কৰ্ম, ঈশ্বৰৰ প্ৰতিকূল কৰ্ম কোনবিলাক? ঈশ্বৰে ভাল খাদ্য খায়, ঈশ্বৰে কেতিয়াও বেয়া খাদ্য মুখত নিদিয়ে, ঈশ্বৰে ভাল কথা ভাল শব্দ কয়, ঈশ্বৰে কেতিয়াও অশ্লীল শব্দ প্ৰয়োগ নকৰে, ঈশ্বৰে সদায় ভাল ভাৱনা কৰে, ঈশ্বৰে কেতিয়াও বেয়া ভাৱনা বেয়া চিন্তা নকৰে। আমি সঁচা অৰ্থত শৰণ লৈ যদি সেই সংকল্পত সংকল্পিত হ'লোঁ তেতিয়াহ'লে আমাৰ বেয়া খাদ্য খোৱাৰ উৎস ক'ত? আমি বেয়া কথা অশ্লীল শব্দ অমাৰ্জিত শব্দ কোৱাৰ উৎস ক'ত? আমি বেয়া চিন্তা কৰা আনৰ অহিত চিন্তা কৰাৰ উৎস ক'ত? আমি সঁচা অৰ্থত যদি শৰণ লৈ সংকল্পিত হ'লোঁ, ঈশ্বৰ অনুকূলে কাম কৰিম বুলি যদি ক'লোঁ, ঈশ্বৰৰ প্ৰতিকূলে কাম নকৰোঁ বুলি যদি ক'লোঁ, আমি নিশ্চয় সুস্থিৰ জীৱন লাভ কৰিম, পৰিশীলিত জীৱন লাভ কৰিম। এইটো জীৱনৰ পৰা কেতিয়াও তেনেকুৱা অবাটে যোৱা কাৰ্য সম্ভৱ হ'ব নোৱাৰে। এয়াইতো শৰণৰ তাৎপৰ্য। শৰণে আমাক সেইদৰেহে শিক্ষা দিছে। কেৱল এটা আনুষ্ঠানিকতা ৰক্ষা কৰিবৰ কাৰণে শৰণ ল'বলৈ কোৱা নাই। ঠিক তেনেকৈ কোৱা হৈছে যে ঈশ্বৰ মোৰ প্ৰকৃত স্বামী। লৌকিক জীৱনত আমাৰ স্বামী স্ত্ৰী আছে, কিন্তু আমি সকলোৱে জীৱাত্মা, প্ৰকৃতি স্বৰূপা, এজনেই পুৰুষ, সেইজন ভগৱান, সেইজনক আমি সকলোৱে স্বামী বুলি ভাবিবলৈ কৈছে। তেওঁহে আমাৰ প্ৰকৃত স্বামী, প্ৰকৃত গৰাকী। আকৌ কৈছে যে তেওঁ আমাৰ প্ৰতিপালক, তেওঁ আমাৰ পৰিচালক, আমি তেওঁৰ লগত এইভাৱেৰে সম্বন্ধ স্থাপন কৰিম। আকৌ কৈছে মই ঈশ্বৰৰ ওপৰত বিশ্বাস ৰাখিম, যদি মোৰ ঈশ্বৰৰ ওপৰত বিশ্বাস নাথাকে মই কৰ্তব্য শূন্য হ'ম, মই পথহাৰা হ'ম। সেয়ে মই ঈশ্বৰৰ ওপৰত বিশ্বাস স্থাপন কৰিবই লাগিব। পিতৃ মাতৃয়ে আমাক জন্ম দিছে যদিও মূল সন্তানৰ প্ৰেৰিত ব্যক্তিগৰাকী হৈছে ঈশ্বৰ। ঈশ্বৰে জন্ম দিছে, ঈশ্বৰে লৈ যাব, আমি মাজৰ সময়খিনিৰ নিমিত্ত মাত্ৰ। সেয়ে ঈশ্বৰৰ ওপৰত আমাক বিশ্বাস স্থাপন কৰিবলৈ কৈছে। আৰু ঈশ্বৰৰ ওপৰত বিশ্বাস স্থাপন কৰি তেওঁক যদি আত্মসমৰ্পণ কৰি দিওঁ তেতিয়াহ'লে তেওঁক আমাক সুন্দৰকৈ চলাই নিব। সেইকাৰণে ৰাতিপুৱা শুই উঠি আমাক সেই মন্ত্ৰৰে তেওঁক প্ৰাৰ্থনা জনাবলৈ কৈছে। কি বুলি? জনামি ধৰ্মং নাশমি প্ৰবৃত্তি, জনাম্য ধৰ্মং নাশমি নিবৃত্তি, তয়া হৃদি স্থিতি নহে শিকেশ, যথা নিযুক্ত অস্মি তথা কৰোমি। হে প্ৰভু, মই প্ৰবৃত্তি মাৰ্গ সোমোৱাৰ কথা নাজানো, মই নিবৃত্তি মাৰ্গ ওলোৱাৰ কথা নাজানো। তুমি মোক সংসাৰলৈ প্ৰেৰণ কৰিছা, কিন্তু মই তোমাক জানো। তুমি মোৰ হৃদয়ত হৃদিস্থিত হৈ হে ঋষিকেশ, তুমি যেনেকৈ কৰ্ম কৰাবা মই তেনেকৈহে কৰিম। এই যিটো আপোনাৰ আত্মসমৰ্পণ, সেইটোতেই ভগৱন্তই আপোনাক কৃপা কৰিব, আপোনাক লৈ যাব, সুস্থিৰ বাটেৰে লৈ যাব। উদাহৰণস্বৰূপ এখন গাড়ী, এখন গাড়ীৰ সন্মুখত যদি এজন ড্ৰাইভাৰ বহে, ড্ৰাইভাৰজনে ষ্ট্ৰিংডাল ধৰি এক্সেলত ভৰি দি যথাসময়ত ব্ৰেক মাৰি গিয়েৰ উঠা নমা কৰিলেহে গাড়ীখন চলন্ত গতিৰে যাব পাৰে। আৰু তেনেকুৱা এজন সুদক্ষ ড্ৰাইভাৰ থকাৰ পিছত সেই গাড়ীখনত বহি থকা যাত্ৰীসকলে নিশ্চিন্ত মনেৰে গন্তব্যস্থানলৈ যাব পাৰে। তেওঁলোকে ভাবি লয় সুদক্ষজন চালক আছে, সেই গাড়ীখনৰ য'ত যি কাম কৰিব লাগে তেওঁ জানে, আৰু তেওঁলোকে নিশ্চিন্ত মনেৰে গতি কৰে। আনহে নালাগে বহুত যাত্ৰীয়ে সেই নিশ্চিন্ত ভাৱনাটো আনয়ন কৰিব পাৰে কাৰণেই গাড়ীত শুই যায়। ঠিক সেইদৰে আমাৰ এই দেহটো এক চলন্ত গাড়ীৰ সদৃশ।
আমি যদি সেই প্ৰকৃত ড্ৰাইভাৰক প্ৰকৃত চালকক আমি সমৰ্পণ কৰি দিব পাৰোঁ সেই গাড়ীখনত থকা যাত্ৰীসকলৰ দৰে আমিও নিশ্চিন্ত মনেৰে গন্তব্যস্থানলৈ গতি কৰিব পাৰিম সেই প্ৰকৃত চালকজনে হৈছে ভগৱান ঈশ্বৰ তেওঁৰ চৰণৰ সেইকাৰণে আমাক কাই মন বাক্যেৰে নিজকে সমৰ্পণ কৰিবলৈ কৈছে দেহেৰে সমৰ্পণ মনেৰে সমৰ্পণ বচনৰে সমৰ্পণ আৰু যেতিয়া আমি সঁচা অৰ্থত তেওঁক অকপটভাৱে কোনো কপৰতা নোহোৱাকৈ সমৰ্পণ কৰি দিম তেতিয়া তেওঁ আমাক যথা সময়ত য'ত যিটো প্ৰয়োজন সেইমতে আমাক বিশাল বুদ্ধি দিব আমাৰ মস্তিষ্কৰ মাজত বিবেক থাকে তাকে আমি ব্ৰেগৰ লগত তুলনা কৰোঁ আমি অকণমান আগতে যে কৈছোঁ হৃদয়ৰ অনুভূতি যি আত্মাৰ পৰা অনুভূতি জাগৃত হয় সেইটোৱে গিয়েৰ আৰু আমাৰ যিটো আৱেগ নিয়ন্ত্ৰণৰ যিটো ব্যৱস্থা সেইটোকে এক্সেলত ভৰি দিয়া অৱস্থাটোক কোৱা হৈছে অৰ্থাৎ এক্সেলত ভৰি দিলে ড্ৰাইভাৰজনে গম পায় কিমান স্পীড দিব লাগে কিমান কম স্পীড দিব লাগে সেইটোৱে আমাৰ আৱেগ নিয়ন্ত্ৰণৰ ব্যৱস্থা আমি যথাৰ্থতে যদি ভগৱন্তক তেনেকৈ সমৰ্পণ কৰি দিওঁ তেওঁ আমাক যথাসময়ত বিবেকৰ বিচাৰ দিব হৃদয়ৰ অনুভূতি দুৱাৰখন খুলি দিব আৱেগক নিয়ন্ত্ৰণ কৰিব আৰু এইদৰে আমি গতিশীল অৱস্থা লাভ কৰিব পাৰিম এয়া শৰণৰ উদ্দেশ্য ভগৱন্তৰ চৰণত যদি সঁচাকৈ আমি কাই মন বাক্যেৰে নিজকে সমৰ্পণ কৰি দিওঁ সেয়াই শৰণ আৰু সেয়াই আশ্ৰয়ৰ পথ আৰু সেই ভগৱন্তই তেতিয়া আমাক নিশ্চিত হৈ আশ্ৰয় দিব আৰু আমাক সুস্থিৰ পথেৰে লৈ যাব আমাৰ মানুহৰ মনৰ মাজত কেতিয়াবা তেনেকুৱা সন্দেহ উদয় হয় নিজৰ স্ত্ৰীগৰাকী আছে স্বামী আছে মহাগুৰু স্বামী থাকোঁতে স্ত্ৰীগৰাকী আকৌ কেলৈ শৰণ ল'ব লাগে উত্তৰটো সহজ আমি আগতেই কৈছোঁ আমি প্ৰত্যেকে জীৱাত্মা প্ৰকৃতিস্বৰূপ পুৰুষ প্ৰকৃতি আমাৰ কেইটামান মুহূৰ্তৰ পৰিচয় মৃত্যুৰ পিছত কোনেও ক'ব নোৱাৰে যে স্ত্ৰীগৰাকীয়ে যদি আকৌ জন্ম লয় তেওঁ স্ত্ৰী হৈ আহিব পুৰুষগৰাকীয়ে যদি জন্ম লয় মৃত্যুৰ পিছত আকৌ পুৰুষ হৈ আহিব কোনেও ক'ব নোৱাৰে অৰ্থাৎ পুৰুষজনে সেই জন্ম নল'বও পাৰে ইতৰ প্ৰাণীৰ জন্ম ল'ব পাৰে পুৰুষগৰাকীও স্ত্ৰী হ'ব পাৰে স্ত্ৰীগৰাকীও পুৰুষ হ'ব পাৰে স্ত্ৰীগৰাকীও আন ইতৰ প্ৰাণীৰ জন্ম গ্ৰহণ কৰিব পাৰে তাৰমানে এই জীৱনটোৰ পৰিচয় স্থায়ী পৰিচয় নহয় এইয়া পুৰুষ প্ৰকৃতিৰ পৰিচয় লৌকিক জীৱনৰ অস্থায়ী পৰিচয় আমাৰ স্থায়ী পৰিচয়টো কি আমি জীৱাত্মা আমি প্ৰকৃতিস্বৰূপ এজনেই পুৰুষ সেইজন ভগৱান তেওঁৰ ওচৰত সেইকাৰণে আমি সকলোৱে শৰণ ল'বই লাগিব আৰু সেই শৰণ লোৱাৰ মাধ্যমটো গুৰুৱে দিয়ে স্বামী মহাগুৰু হয় কিন্তু স্বামীৰ যোগেদি ল'বলৈ কোৱা নাই এইটো কাৰণেই কাৰণ স্বামীয়ে যদিও মহাগুৰুৰ আসন গ্ৰহণ কৰিছে কিন্তু স্বামীৰ কামনা বাসনা আছে যি কামনা বাসনাৰ যোগেদিহে স্ত্ৰীগৰাকীক লগত লৈ সন্তান উৎপাদন কৰিছে যি গুৰুৱে সেই এটা সংস্কৃত নতুন জীৱন প্ৰদান কৰিব তাত কামনা বাসনা থাকিব নোৱাৰে আৰু সেইকাৰণে গুৰুক সেইটো স্বতন্ত্ৰতা অধিকাৰ দিয়া হৈছে সেইকাৰণে দীক্ষাগুৰুৰ আৱিষ্কাৰ কৰা হ'ল যি দীক্ষাগুৰুৱে কোনো কামনা বাসনা নোহোৱাকৈ সেই সদস্যক শৰণ দি এটা নতুন সংস্কৃত জীৱন দিয়ে যাৰ কাৰণে তেওঁৰ নামটো সলাই দিয়ে কিন্তু কোৱা নাই তোমাৰ পিতৃ মাতৃ দিয়া নামটো তুমি নাইকিয়া কৰি এইটো নামেৰে চলন্ত হোৱা বুলি সেয়া যে এটা নতুন দ্বৈত দ্বিজ সংস্কৃত এটা জীৱন দিয়া হ'ল তাৰ চিনাকিস্বৰূপেহে শৰণ লোৱাৰ লগে লগে নামটো পৰিচয়জ্ঞাপক শব্দৰূপে ব্যৱহাৰ কৰা হ'ল এয়া চলন্ত নাম নহয় সেইকাৰণে স্ত্ৰী পুৰুষ আবাল বৃদ্ধ বনিতাৰ কথা ইয়াত নাহে সকলোৱে সেই ঈশ্বৰৰ ওচৰত জ্ঞান বিবেকেৰে ঢুকি পোৱা সময়ৰ পৰা শৰণ ল'ব লাগে আৰু তেতিয়াহে সেই ভগৱন্তই তেওঁক সহায় কৰিব বহুতে ভাবে চাকৰি কৰি আছোঁ অৱসৰ ল'ম
তেতিয়া শরণ লম, বৃদ্ধকাল আহিব তেতিয়া শরণ লম, তেতিয়া ধর্মর কথা শুনিম, তেতিয়া আধ্যাত্মিকতার কথা সোমা। ভুল ধারণা, কারণ প্রত্যেক জীবাত্মাই তেওঁ চৰণত আশ্রয় নোলোৱা পর্যন্ত সুরক্ষিত হব নোৱাৰে, তেওঁহে প্রকৃতবাক আশ্রয় দিব। সেই কারণে প্রহ্লাদ চরিত্রত দৈত্য শিশুসকলক শিক্ষা দিয়ার চলেরে শরণর সময়সীমা প্রহ্লাদর যোগেদি মহাপুরুষ শঙ্করদেবে লিখা সেই বাক্যরে আমাক এইদরে সময় নির্ধারণ করে দিছে কেতিয়া আমি শরণ লব লাগে। মনুষ্যর আয়ুষত বরিষ সংখ্যাত অর্ধেক বিফলে যায় জানিবা নিদ্রা। মানুহৰ পৰমায়ুস 100 বছৰ, তাৰে বোলে শোঁতে 50টা বছৰ গুচি যায়। বিশ্লেষণ কাইলৈ কৰিলে কথাটো সঁচা, ৰাতি 8 ঘণ্টা শুয়ে আকৌ যদি ভাগৰ লাগিছিল শুই দিয়ে 4-3 ঘণ্টা যাব পাৰে। 24 ঘণ্টা যদি 12 ঘণ্টা শোঁতে যায় এলাহত গুচি যায়, 100 বছৰ 50টা বছৰ শুইতে যোৱাটো নিৰ্ঘাত সত্য। তাৰপিছত আমাৰ হাতত কিমান থাকিল? আৰু 50টা বছৰ। কি কৰিলো? বিংশতি বৰিষ যেন যায় মলন্তে, নেৰস বৰিষ ধনক উপাৰ্জন্তে। বিংশতি বৰ্ষ যায় মলন্তে, 20টা বছৰ বোলে খেল ধেমালি কৰোঁতে যায়। শিশুসকলক চাব, আপোনালোকে যিমানেই মনোযোগ দি কথা নুশুনক, তেওঁলোকৰ স্বভাৱ খেল ধেমালি কৰা। গতিকে শিশুকালত 20টা বছৰ তেনেকৈ গুচি যায়। নেয়দশ বৰিষ ধনক পৰ্যন্তে, 10টা বছৰ ধন ঘটোতে যায়। কেৱল টকা পইচা সম্পদক ধন বুলি কোৱা নাই, সেয়া লৌকিক জীৱনৰ ধন সঁচা, কিন্তু তাৰ লগতে যি সংসাৰী লোকে সন্তান কামনা কৰে সেই সন্তানকো পুত্ৰ ধন বুলি কোৱা হৈছে। সেই পুত্র ধনের বোলে কার্যক্ষমতি কার্যক্ষম বছর 10টা। আর সেই কারণে কৈছে যে নেয়দশ বরিষ ধনক পর্যন্ত, সেই পুত্র ধনের কামনাত যেতিয়া 10টা বছর বিশেষভাবে লাগি থাকিব, সেইমতে 10টা বছর বোলে গুছি গল। কিমান গল? 50, 20, 70 আর 10, 80 আর 20টা বছর থাকিলে কি হল তার? বৃদ্ধকালে যাই শেষ বরিষ বিংশতি, একো কার্য সাধিবেক নাহিকে শকতি। যেটা বৃদ্ধকাল আহে জরাই লগ লয়, মানুষের কার্য করার পূর্ণ ক্ষমতা না থাকে। সেই 20টা বছর সেফালে গুছি গল। কি হল? 100 বিয়োগ 100, তার মানে আমার হাতত শরণ লওয়ার বয়স না থাকিলে আমি কি করিম? সেই প্রহ্লাদে কোৱাৰ দৰে হেন জানি শিশু হব এৰাণ কৰ্ম, ধৰিও কুমাৰকালে ভাগৱত ধৰ্ম। সেই শিশুসক কুমাৰকালতেই ভাগৱত ধৰ্ম আশ্ৰয় কৰি দিয়া, যি ভাগৱত ধৰ্মত শৰণৰ কথা সময় আছে।